Hello friends, welcome back to my YouTube channel. Eya Hayanor good morning hoise rati po khomokhini man cute lage Hayane jetia muk uthai ba bapekok uthai eya bapekok uthabo try kori ase hi aji video tu yar pora arambho korisu Hayane papa uthaise Hayane uthise apunalukok good morning koisu ten hole bolok video tu agborhao এয়া চকলেট আৰু চিপস মক ফজল খুৰায়ে মোৰ কাৰণে লৈ আহিছিল মাহতৰ তাত হৰুতে দিছিল ইতিয়াও হৰুজনী বুলিয়ে ভাবে হেকানে ইতিয়াও চিপস চকলেট দিয়ে আৰু ইয়া পিঠা মাই বনাই দিছিল মই পুৱাই উঠি সাসিয়ে ধুই যোৱা বাসনখিনি সিজিল কৰি থৈ লৈছো Breakfast करने preparation करें कि बनाऊँ साउ कपना अपना लोगों की recipe तो पतो quick recipes share करें जो आकाली बाज़ार रोड गोसे लो जाते बन नहीं सिलो गोती के भाभी लो तो burger बन असिले इन्तु मौह भाभी लो पाव भाजी बनाई दियो इफ़ाले chicken boil हो बोधी सो गाखिर गरम करें सो इफ़ाले dinner करने खाकू बनाम साउल ढूँढ थोई दियो गुते ही नहीं राती पो ऐकेलो के कोई लोग जेते हमें breakfast ready करो या तेलोत मखुकान चलो क्या के तमान दिसो या दालचीनी लौंग जालुक और जीरा कौन मन दी ही नहीं अलग भाजी लो इसो इतिहाद दिन मैं यहाँ काती थुआ प्याज प्याज कौन मन कम होल गुते के मैं प्याज आरु दिम ये दालचीनी वो कौन मन खुंदी दी दिसो ओ सॉरी इलायची অকণমান আদা অকণমান নহৰু পেষ্ট মই আদা নহৰু পেষ্ট ফ্ৰিজত কৰি থৈ দিওঁ নহলে বারে বারে পেষ্ট কৰিব দিগদাৰ বাচ্চা থকা মানুহ আৰু এবাৰ দিছো অলপ বিলাহী আৰু জলকীয়া এইখিনি ভালকৈ অলপ ভাজিম তাৰপিছত মছলাখিনি দিম হালধি গুড়া জলকীয়া গুড়া জিৰা গুড়া ধনিয়া গুড়া আৰু এটা গৰম মছলা আৰু এটা পাও ভাজিত মানে মেইন লাগে সেইটো হৈছে আমচুৰ পাউডাৰ তো আমচুৰ পাউডাৰো দিম এটো পাও ভাজি মই চিকেনৰে বনাইছো চিকেন বইল কৰি মিক্সিত পিছি লৈছো একবাৰ আপোনালোকে ইচ্ছা কৰিলে ভেজ বনাব পাৰে ভেজ বনালে আপোনালোকে সয়াবিন দি বনাব পাৰে সয়াবিনৰখিনি বইল কৰি পানী একদম চেপি তাৰপিছত মিক্সিত মাৰি দিব তেনেকে ভেজ বনাব পাৰে আমাৰ এৰ থাইৰয়ডৰ প্ৰবলেম আছে কাৰণে মই চিকেনৰ বনাইছো সয়া খাব নোৱাৰেও এইবাৰ লাষ্টত এইটো কম্পালচৰি নহয় আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে নিদিবও পাৰে মই অইল কম দিছোঁ কিন্তু এওঁ মানে কি ফেটি লিভাৰ কিন্তু অইলি বস্তু খাই বেছি পায় কিন্তু কেতিয়াবা মাজে মাজে এদিন দিব পাৰি আৰু সদায় নহয় আজি এদিন অকণমান ভাল স্পেচিয়েল খুৱাই দিছোঁ বাটাৰত মই জলকীয়া গুড়া দি এইখিনি বানখিনিতো অলপ বাটাৰ দি দিম তাৰপাছত যিখিনি বাটাৰ ৰৈ যায় তাতে জলকীয়া গুড়া দি মই এইখিনিৰ ওপৰত চিকেনৰ ওপৰত তাৰকা দিম তেল বেছিকে দিব লাগিছিল তোমাৰ ফেটি লিভাৰ কাৰণে মই তেল বেছি নিদিও এইবিলাকত মানে তেল বহুত দিয়ে এটা খাই আপুনি ক'ব এনে নক'বা কিন্তু হ
খালি কি পাও ভাজির জ্বলা বহুত দিয়ে, তুমি জ্বলা নোখোৱাৰ কাৰণে মই জ্বলা কম দিছো। আৰু মানে অইল বহুত দিয়ে, তোমাৰ ফেটি লিভাৰ কাৰণে মই অইল কম দিছো। খাই ভাল পাইছা? মই যে কৈছিলোঁ সদায় একে নহয়, বেলেগ বেলেগ হয়। আজি আকৌ শাহুমাই নিছিলে, মই বনাম সেইখিনি সময়ত ভাবিছিলোঁ। আজি বেছি দেৰি ৰাখিবই নোৱাৰিলে, 15 মিনিটমান ৰাখিলে চাগে ন। সদায় বেলেগ বেলেগ। আজি একদম ক'ব নোৱাৰা টোপনি গ'লোঁ, মই ইমানেই টায়াৰ্ড হ'লোঁ, ইমানেই ভাগৰ লাগিল, কি ক'ম আৰু। মানে হায়ানক খানাটো খোৱাৰ পিছত তাৰ ধৰক এইটো কি হ'ব, লাঞ্চ হ'ব, লাঞ্চটো কৰোৱাৰ পিছত এনেকুৱা টোপনি লাগিছে, মোৰ চকু টানি ধৰিছে। ইপিনে হায়ানৰ খেলাৰ মুড দেখি চাব, আপোনালোকে গম পাব কেনেকৈ খেলে। এই দেখিছেনে, এইটোতো এইটোৱে আৰু, এইটোতো এইটোৱে এনেকৈ জঁপি থাকিব একদম বিচনাত। ইপিনে মোৰ চকু টানি ধৰিছে, মই হায়ানক এখন হাতেদি ধৰোঁ আৰু চকু এনেকৈ যায়। তাৰপিছত কিবাকৈ মানে এনেকৈ পৰীক্ষাৰ টাইমতো হোৱা নাই আৰু, এক্সামৰ টাইমত এনেকৈ চকু এনেকৈ মেলি ৰাখোঁ, কিবাকৈ টোপনিটো উঠি দিলোঁ আৰু ঘপকৈ, বোলে নাই উঠিব লাগিব, ভাঙিল টোপনি। তেতিয়া মোৰ টোপনি ভাঙি গ'ল, হায়ানৰ টোপনি লাগিল, শুৱালোঁ তাক। তাৰপিছত বাপেকে ক'লে নাই তুমি অলপ শুই দিয়া, হায়ানক মই চাম। তাৰপিছত তেনেকৈ শুলোঁ। ইপিনে মোৰ দেৱৰৰ আজি বাৰ্থডে, আম্মাই কৈছে আ তলত বনাবি, মই কৈছোঁ মোৰ চকু টানি ধৰিছে, মই একো হেৰি কৰিবই পৰা নাই, এক টোপনি মাৰি লওঁ 1 ঘণ্টামান, তাৰপিছত গৈ আছোঁ। তাৰপিছত দেখোঁ যে 3 ঘণ্টামানে পাৰ হৈ গ'ল, এতিয়া যাম আম্মাহঁতে কি কি বনাইছে দেখুৱাম। গিফ্ট আনিছা চাওঁ, নিকু কাৰণে গিফ্ট আনিছে হ'বলা, কালাৰটো বৰ ভাল লাগিছে। এয়া শাহুমাই অকলে বনোৱা নাই, মোৰ সৰু আব্বা বনোৱাৰ খুব চখিন, তেওঁ বনাইছে ভাত, চিকেন ৰোষ্ট, দালি, অ' চৰি এইটো চিকেন হ'বলা, দালি আৰু মাটন। এইফালে ভিতৰত দুৱা ধৰি আছে, আপোনালোকক দেখুৱাই দিওঁ ৰ'ব। ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين. كي كي كي. Birthday to you. Happy birthday to you. Happy birthday dear Niku. Happy birthday. কালি কত কণী ভাঙছিলি তামোল তামোল লাগিছে নে কেক কেক লাগিছে নে আজি মুখ চুখ ধুই আহিছে অ আজি মুখ ধুই আহিছে ভণ্টি অলপ ডাঙৰকে মেলিছিল আৰু ডাঙৰ পিচ দিব লাগিছিল নিদু।
আমি ঘৰৰ মানুহখিনি আৰু তলত খাই লৈছোঁ, মানে এতিয়া আমিও ছিনিয়ৰ চিটিজেনতে পৰিছোঁ আৰু ডেকা ল'ৰা ছোৱালী হৈ থকা নাই, থকা হ'লে আমি ওপৰত গ'লোঁ হয়। এতিয়া ডেকাসকলে ওপৰত পাৰ্টি কৰিব, তেওঁলোকৰে দিন আৰু, আমাৰো আহিব হায়ান অকণমান আৰু ডাঙৰ হ'লে। পাৰ্টি মিনছ নাচ গান কৰিব, ওপৰত খানা উনা খাব, সেইটোৱে হ'লে তো ধূপ চুপটো জ্বলাব পাৰা। নহ'লে এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, আপোনালোকক লগ পাম মোৰ নেক্সট ব্লগত, তেতিয়ালৈকে ভালকৈ থাকক, বাই বাই।